এতিয়া সত্র চালত আমাৰ যে গুৰুজনাই প্ৰতিষ্ঠা কৰা সত্র আছে কিছু সময় থকাৰ পিছত আমি 11 বজাত আমাৰ মূল সভাস্থলে যাম আৰু তাত আমাৰ জিতেন্দ্ৰ সিং ডাঙৰি আহি আমাৰ সভাৰ এই পদযাত্ৰা আজি শুভ উন্মোচন কৰিব আৰু তাৰ পাছতে আমি পদযাত্ৰা আজি 8 কিলোমিটাৰ সমাপন কৰিম। आज दिन कार्यसूची मैं इतना शिलाराय प्रतिमूर्ति आमार धुबुरीत आम तु गई पे श्रद्धाजलि जानम यह कार्यसूची ठीक आसे बीजेपी जो आम शुभेच्छा दिए पाप हम आम शुभेच्छा निदे आम शुभेच्छा दियो आम भल हम भाव पाप हम भाई भावे गए काम करी आम स्वार्थ नमी दलर स्वार्थ न দহৰ স্বার্থত দেশৰ স্বার্থত আমি উলাইছো আৰু ৰাইজে বিবেচনা কৰিব যে পদযাত্ৰাৰ প্ৰয়োজনীয়তা কিমান আছে। 2024ৰ লোকসভা নিৰ্বাচনৰ ৰণদুন্দুবি আজিৰ পৰা বজালে বুলি ক'ব পাৰি কংগ্ৰেছ লোকসভা আমাৰ এমপি ডাঙৰিয়া আছে লোকসভা ৰণদুন্দুবি পদযাত্ৰা ভাৰত জুলু যাত্ৰাৰ ধুবুৰীৰ পৰা আৰম্ভ কৰাক লৈ বিজেপিয়ে যথেষ্ট সমালোচনা কৰিছে। শুনক, ধুবুৰীৰ পৰা সদিয়া অসমৰ অবিচ্ছেদ্য অংগ আৰু অসম বুলিবলৈ কলে আমি যেতিয়া পশ্চিমৰ পৰা আৰম্ভ কৰো সীমাৰ পৰা আৰম্ভ কৰো আমি ধুবুৰীৰ পৰা আৰম্ভ কৰিব লাগিব। একেডাল সূতাৰে হৈতে এই যে বিভাজনৰ বৈষম্যৰ হিংসা দেশ ঘৃণাৰ যিটো ৰাজনীতি কৰিছে সেই ৰাজনীতিক আমি নিৰখন কৰিবৰ কাৰণে মৰিখন কৰিব পাৰে একেলগে আমি বন্ধাৰ এই যাত্ৰা কৰিছো। তেওঁলোকে দুখন ভাৰত সৃষ্টি কৰিছে বৈষম্য আৰু বিভাজনৰ, এই বিভাজন আঁতৰাই পেলাই আমি একগোট কৰি পেলাই অসমখনক আগুৱাই লৈ যাবৰ কাৰণে আমাৰ কংগ্ৰেছ দলে আমাৰ সভাপতিৰ নেতৃত্বত আমি যাত্ৰা আৰম্ভ কৰিছো। আজি আমি ধুবুৰীৰ পৰা সদিয়ালৈকে যিটো যাত্ৰা কৰিম ভাৰতজোৰো যাত্ৰা অসম, আমাৰ অলৰেডি আপোনালোকে দেখিছে, মই অথনিও কৈছোঁ যে ৰাহুল গান্ধী ডাঙৰীয়াই যিটো আমাৰ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ কৈছে তাৰ লগতে সংগতি ৰাখি আমি অসমতো কৰিছোঁ। আমি অসমৰ ৰাইজকো বুজাব খুজিছোঁ বিজেপি চৰকাৰৰ যিটো জনবিৰোধী নীতি এইখিনি ৰাইজৰ মাজে লৈ লৈ খুজিছোঁ। ধৰ্মৰ নামত আমাৰ সমাজখনক ভাগ ভাগ কৰা যি কলুষিত কৰিছে এই কথাখিনি আমি ৰাইজৰ মাজলৈ লৈ যাইছোঁ। কংগ্ৰেছ একমাত্ৰ কংগ্ৰেছ দলেহে ৰাইজৰ লগত আছে, একমাত্ৰ কংগ্ৰেছ দলেহে ধৰ্মৰ নিৰপেক্ষ এটা কংগ্ৰেছ দল, গতিকে আমি ৰাইজৰ মাজলৈ এই সকলো কথাখিনি লৈ যাম আৰু সকলো মানুহক একত্ৰিত কৰি আমি কেনেকৈ আগবাঢ়িব লাগে এইটো কংগ্ৰেছ দলে আৰু সেইকাৰণে যাত্ৰা আৰম্ভ কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।